Raja Drabahi Pame Hongotito who said Dokaiti Kando, Ebar Bongaigaon tell the book Hongotito who says Sansu Lokor Dokaiti Kotona. Tell the book Kormosai Marpit Kor Logote, Kajel Tola Loga, Abot Tokori, Ostoshai Dokaite Solale Lutpat. Tell the book Dokaiti Came in at Bondi Hole, Sansu Lokor Driso Protomi South Drisoto. Tell the putu tell for Havului, Ruise Hon Pahon, Pahon Thor Pitorbora, Taylor Mitar Sek Kurbului, Ula is a Ison Biopi. Taylor Mitapur Kakara Solare, a Biopis and a Monkurise, Homok to Tell the Putur, Sopa Horbury. Our target of Homordise, Pahon Thor Pispale, Hunter Ponotioha, Antida Hotin to Dogado. Our Hotat Sauk Edriso. দপটিয়ে ধৰিছে তেলদিপুটৰ কৰ্মচাৰীজনক ইয়াৰ পিছত কাখতে পূৰ্বৰে পৰা খাপপিটিৰ ঢকা আনকেইটামান হটিৰ ঢকাইতে বেৰি ধৰিছেহি তেলদিপুটৰ কৰ্মচাৰীজনক আৰু ইয়াৰ পিছতেই বলপূৰ্বকভাৱে উঠাই নিয়া হৈছে তেলদিপুটৰ কৰ্মচাৰীজনক বঙাইগাঁৱৰ ছাপ্ৰাকাটাত নিখা সংগঠিত হৈছে এই ঢকাইতি কাণ্ড কি হমত তেলদিপুটৰ এই কৰ্মচাৰীজনক বলপূৰ্বকভাৱে বাহনত উঠাই টকা পইচা গাঢ়ি ডকাইতৰ দলতে মূৰমুখ অৱস্থাত পেলাই থৈ গৈছিল সেই সময়ত দিপুটৰ আন আন কৰ্মচাৰীসকলক হাত ভৰি বান্ধি কোঠাৰ ভিতৰত তলাবন্ধ কৰি ৰাখিছিল আনকেইটামান ডকাইতে পঞ্চাছ জামান সেইটো তেওঁলোকে লৈ গুচি গ'ল তেওঁকো লৈ বহুত দূৰলৈ গুচি গ'লগৈ পিছত চকীদাৰজন আহিছিলে নাই চকীদাৰজন আমাৰ যিজন আছে তেওঁকো আনি ডি জি মোবাইল বান্ধি থ'লে তেওঁ তাৰপৰা ৱাল চোৱাল ভাঙি পলাই আহিছে ছাপ্ৰাকাটাৰ বৰ্মন অটো চাৰ্ভিচ ষ্টেচনত সংঘটিত হোৱা এই ডকাইতি কাণ্ডই চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোত বঙাইগাঁৱৰ পৰা কেমেৰা পাৰ্চন ঘনশ্যাম ৰায়ৰ সৈতে উপানন্দ শৰ্মা News18 অসম নৰ্থ ইষ্ট CBI আৰম্ভ কৰিছে সংখ্যালঘু ছাত্ৰবৃত্তি কেলেংকাৰী তদন্ত আঠ নৱেম্বৰৰ পৰা আৰম্ভ চাৰিখন ৰাজ্যৰ কেলেংকাৰী তদন্ত অসম পঞ্জাৱ ঝাৰখণ্ড বিহাৰৰ কেলেংকাৰী তদন্ত CBI কেন্দ্ৰীয় মন্ত্ৰী মুক্তাৰ আব্বাছে জনোৱাৰ পিছত CBI এই তদন্ত আৰম্ভ সৌদি আৰৱলৈ গৈছে ঝাৰখণ্ডৰ সংখ্যালঘু ছাত্ৰবৃত্তি উঠন নগাঁও পাইছে লখিমপুৰৰ সংখ্যালঘু ছাত্ৰবৃত্তি উঠন সংখ্যালঘু ছাত্ৰবৃত্তি কেলেংকাৰীত তিনিৰ পৰা চাৰি হাজাৰ লোক জড়িত সন্দেহ কৰা হৈছে পাঁচশ এক কোটি চল্লিশ লাখ চাৰি হাজাৰ টকাৰ বৃত্তিত ধন ভৰলুকি কেন্দ্ৰীয় চৰকাৰক ধন্যবাদ জনাইছে সংখ্যালঘু উন্নয়ন বোৰ্ডে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত অসমতো অব্যাহত CID তদন্ত এই পৰ্যন্ত একৈশজন অভিযুক্ত গ্ৰেপ্তাৰ CID সংবাদমেলযোগে জনালে মমিনুল আমালে কেন্দ্ৰীয় চৰকাৰকো অসম সংখ্যালঘু উন্নয়ন বোৰ্ডৰ তৰফৰ পৰা কেন্দ্ৰীয় মন্ত্ৰী মুক্তাৰ আব্বাছ নকবী ডাঙৰীয়াকো আমি অৱগত কৰিছিলোঁ আৰু কেন্দ্ৰীয় চৰকাৰে এই গোটেই বিষয়টো তদন্ত কৰিবৰ কাৰণে CIDক দায়িত্ব CBIক দায়িত্ব অৰ্পণ কৰিছে কেন্দ্ৰীয় চৰকাৰে স্কলাৰশ্বিপৰ এই যিটো ধন আত্মসাতৰ ঘটনা সংখ্যালঘু ছাত্ৰবৃত্তিৰ ধন আত্মসাতৰ ঘটনা এই বিষয়টো তদন্ত কৰিবৰ কাৰণে CBIক দায়িত্ব অৰ্পণ কৰিছে গতিকে এতিয়া এই CBIয়ে গোটেই ভাৰতবৰ্ষৰ সকলোখিনি ৰাজ্য সামৰি লোৱা নাই CBIয়ে চাৰিখন ৰাজ্য সামৰি লৈছে তাৰ ভিতৰত অসম আছে পাঞ্জাৱ আছে বিহাৰ আছে আৰু ঝাৰখণ্ড আছে ঝাৰখণ্ড অসম পাঞ্জাৱ আৰু বিহাৰ এই চাৰিখনত ছাত্ৰবৃত্তিৰ নামত যি কেলেংকাৰী হৈছে তাৰ তদন্ত কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে CBIক দায়িত্ব অৰ্পণ কৰিছে আৰু আমি কেন্দ্ৰীয় মন্ত্ৰী মুক্তাৰ আব্বাছ নকবী ডাঙৰীয়াক আহ্বান জনাইছিলোঁ আৰু আমাৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই এই ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে এই সুযোগতে মই কেন্দ্ৰীয় মন্ত্ৰী মুক্তাৰ আব্বাছ নকবী ডাঙৰীয়াকো ধন্যবাদ জ্ঞাপন কৰিছোঁ অসম চুক্তিৰ ফচল শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰই লক্ষ্য হৈ পৰিছে IDF তথা বদৰুদ্দিন আজমলৰ দৰে ৰাজনীতিকৰ সেই কথা পুনৰ প্ৰতীয়মান হৈ পৰিছে IDF প্ৰধান বদৰুদ্দিন আজমলৰ মন্তব্য কলাক্ষেত্ৰত বুজি পোৱা নাই নেকি মতলব যি জেগাত CMয়ে আজি কৰি আছে সেই জেগাত আমি কৰিম ইনশাল্লাহ আমাৰ পাৰ্টি CM থাকিব আমাৰ পাৰ্টি
আমাৰ পাৰ্টি সিএম থাকি আমাৰ পাৰ্টি না না ইউডিএম নাম আমাৰ মহাজুত ডেপুটি সিএম আমাৰ পাৰ্টি থাকিব না আজমল কলাক্ষেত্ৰত সভাপতা সম্পৰ্কত প্ৰতিক্ৰিয়া প্ৰকাশ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী ডক্টৰ শৰ্মাৰ মতে বদৰদিন শ্ৰীমান এবাৰ শংকৰদেৱ কলাক্ষেত্ৰত সোমাইছে আগতে বটদ্ৰত আছিল এওঁলোকৰ লক্ষ্য কৰ আজমল শ্ৰীমান এওঁলোকৰ লক্ষ্য কৰ প্ৰথম সিএ আন্দোলনৰ সময়ত এওঁলোকে শংকৰদেৱ কলাক্ষেত্ৰখন ভাঙি দিয়াৰ বাবে চেষ্টা কৰিছিল আৰক্ষীৰ তৎপৰতাৰ বাবে সেই কামত বিফল হ'ল তারপিছত তেওলোকে মিয়া মিউজিয়ামৰ কথা কলে তারপিছত মিয়া মিউজিয়ামত নীলা লুঙি ৰাখিম বুলি কলে আৰু একেটা কথাকে অলপ ভদ্ৰভাৱে এবাৰ আজমলে কলে যে মই শিল্পগ্ৰামৰ পৰা গৈ কলাক্ষেত্ৰত গৈ মিটিং কৰিম তাৰমানে এওঁলোকৰ এই মিয়াসকলৰ মূৰত কিবা কৰি শংকৰদেৱ কলাক্ষেত্ৰটো সোমাই গৈছে আগতে বৰদোৱাখন সোমাইছিলে এইবাৰ এওঁলোকৰ মূৰত শংকৰদেৱ কলাক্ষেত্ৰটো সোমাই গৈছে আৰু এই মিয়া লিডাৰসকলক যদি আমি কণ্ট্ৰল কৰিব নোৱাৰোঁ কামাখ্যাও নাথাকিব বৰদোৱাও নাথাকিব শংকৰদেৱ কলাক্ষেত্ৰও নাথাকিব হয় আমাক সংস্থাপন দিয়ক নহলে আমাক মাৰি পেলাওক এই ক্ষোভ তিয়কৰ জাজিমুখৰ ভূমিহীন পৰিয়ালৰ ব্ৰহ্মপুত্ৰৰ গৰাখহনীয়াত মাটি ভেটি সকলো হেৰুৱাই জাজিমুখৰ মথাউৰিত জীৱন কটোৱা এইসকল লোকে তিয়ক ৰাজচক্ৰ কাৰ্যালয় ঘেৰাও কৰি প্ৰতিবাদ সাব্যস্ত কৰে ক্ষোভিত ৰাইজৰ অভিযোগ প্ৰতিখন চৰকাৰে মাহিয়াই চকুৰে চাই জাজিমুখবাসী বিজেপি চৰকাৰে নিৰ্বাচনৰ পূৰ্বে জাজিমুখৰ ভূমিহীন পৰিয়ালক সংস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি দিছিল কিন্তু আজিও কাৰ্যকৰী নহল চৰকাৰৰ প্ৰতিশ্ৰুতি যাৰ ফলত ক্ষোভত ফাটি পৰা ৰাইজে ঘেৰাও কৰিছে তিয়ক ৰাজচক্ৰ কাৰ্যালয় চৰকাৰ বিৰোধী শ্লোগানেৰে প্ৰতিবাদ সাব্যস্ত কৰি ৰাইজে উত্তাল কৰি তোলে পৰিৱেশ আজি পাঁচটা বছৰ গৰ কিবল হ'ল একৈশত বিধানসভা নিৰ্বাচন আহি আছে গতিকে বুটৰ অংকত প্ৰতিশ্ৰুতিৰ বন্যা বোৱাই কিন্তু তাৰ পাছত যেতিয়া দিল্লী দিছপুৰ যাব এ চিৰ তলত বহিব গাদি দখল কৰিব তাৰ পাছত আমাৰ দৰে নিক্ষীণ মানুহবিলাকক একো একো মানে মানুহ বুলি নাভাবি এওঁলোকে প্ৰশাসনে বা চৰকাৰে কোনো এখন চৰকাৰে আমাক মানুহ বুলি গণ্য নকৰি আমাক আজি এই অঘৰী আগৰ মানধাতা যুগৰ মানুহৰ দৰে আমাক গণ্য কৰিছে গতিকে আমি প্ৰশাসনক জনাব বিচাৰিছোঁ আপোনালোকৰ বৈদ্যুতিন মাধ্যমৰ দ্বাৰা চৰকাৰক প্ৰশাসনক যে অনতিপলম্বে বিধানসভা ইলেকশ্যন অহাৰ আগে আগে আমাক ভূমি পট্টা দিয়ক নাইবা আমাক সংস্থাপন দিয়ক নাইবা আমাক মাৰি পেলাওক বিহাৰত বিজেপিৰ জয় জয়কাৰ বিগ ব্ৰদাৰ বিজেপিৰ কান্ধত উঠি বিহাৰত পুনৰ মুখ্যমন্ত্ৰী হ'ব নীতিশ কুমাৰ বিহাৰত এন ডি একক সংখ্যাগৰিষ্ঠতা লাভ কৰাৰ লগতে এঘাৰখন ৰাজ্যৰ উপ নিৰ্বাচনত অধিকাংশ আসন লাভ কৰিছে বিজেপিয়ে বিজেপিৰ জয় জয়কাৰ বিগ ব্ৰদাৰ বিজেপিৰ কান্ধত উঠি বিহাৰত পুনৰ মুখ্যমন্ত্ৰী হ'ব নীতিশ কুমাৰ বিহাৰত দল হিচাপে 74খন আসন লাভ কৰা বিজেপিৰ আনন্দ উৎসৱ বিজেপিৰ বিজয়ৰ আনন্দৰ চিটিকনি দেখা গ'ল অসমতো বিহাৰত এন ডি এ একক সংখ্যাগরিষ্ঠতা লাভ কৰাৰ লগতে এঘাৰখন ৰাজ্যৰ উপ নিৰ্বাচনৰ অধিকাংশ আসন লাভ কৰিলে বিজেপিয়ে কোভিড নাইণ্টিনৰ সংকটৰ মাজতেই বিহাৰৰ বিধানসভা নিৰ্বাচন আৰু লগতে এঘাৰ ৰাজ্যত অনুষ্ঠিত হৈছিল উপ নিৰ্বাচন আটাইকেইখন ৰাজ্যৰ জনসাধাৰণে ভোটেৰে জনালে যে এতিয়াও বিজেপিৰ সৈতে আছে দেশৰ অধিকাংশ লোক 243খন আসন থকা বিহাৰ বিধানসভাৰ 125খন আসনত জয়লাভ কৰিলে এন ডি এৰ প্ৰাৰ্থীয়ে তেজস্বী যাদৱ নেতৃত্বাধীন আৰ জে ডিয়ে সৰ্বাধিক 75খন আসন লাভ কৰিলেও মুখ্যমন্ত্ৰী হোৱাৰ আশা নিৰ্বাপন হ'ল তেজস্বী যাদৱৰ মহাগঠবন্ধনে লাভ কৰিলে 110খন আসন এন ডি এৰ 125খন আসনৰ বিজেপিয়ে 74খন আসন লাভ কৰাৰ বিপৰীতে নীতিশ কুমাৰ নেতৃত্বাধীন জে ডি ইউয়ে লাভ কৰে 43খন আসন এন ডি এৰ অন্যতম সহযোগী এইচ জে এম আৰু ভি আই পি দলে লাভ কৰে 4খনকৈ আসন আৰ জে ডি মহাজোঁটত থকা কংগ্ৰেছে 19খন লাভ কৰাৰ উপৰি চি পি আই এম এলে 12খন আৰু চি পি আই এম আৰু চি পি আইয়ে 2খনকৈ আসন লাভ কৰিছে বিহাৰ নিৰ্বাচনত প্ৰথমবাৰৰ বাবে 5খন আসনেৰে খাতা খুলিলে আছাদুদ্দিন ওৱেইছী নেতৃত্বাধীন এ আই এম আই এমে আসনৰ দিশৰ পৰা এইবাৰ বিহাৰত বিগ ব্ৰদাৰত পৰিণত হ'ল বিজেপি বিগত প্ৰায় 24 বছৰে বিহাৰত জে ডি ইউয়ে পালন কৰি আহিছিল বিগ ব্ৰাদাৰৰ ভূমিকা বিজেপিয়ে অধিক আসন লাভ কৰিলেও নীতিশ কুমাৰেই হ'ব
বিহারৰ মুখ্যমন্ত্রী। এই কথা স্পষ্ট করে দিছে বিজেপিয়ে। ইয়াৰ লগে লগে ষষ্ঠবাৰৰ বাবে মুখ্যমন্ত্রী হওয়ার পথ প্রশস্ত হল নীতিশ কুমাৰৰ। ইপিনে 11খন রাজ্যৰ উপনির্বাচনতো সফলতা লাভ করলে বিজেপিয়ে। মধ্যপ্রদেশের 28খন আসনের 19খন, গুজরাটের 8খনের 8খনেই লাভ করলে বিজেপিয়ে। উত্তর প্রদেশের 7খন আসনের 6খন, কর্ণাটকের 2খন আসনের 2খন, মণিপুরের 4খন আসনের 4খন আর তেলেঙ্গানাত 1খন আসন লাভ করে বিজেপিয়ে। নাগাল্যান্ডত নির্বাচন অনুষ্ঠিত হওয়া 2খনের 1খনত জয়লাভ করে নেতার প্রার্থীয়ে। বিপরীতে উড়িষ্যার 2খন আসনত বিজু জনতা দল, ঝাড়খণ্ডের 2খনত কংগ্রেস আর ঝাড়খণ্ড মুক্তি মোর্চা, হারিয়ানা আর ছত্তিশগড়ের 21খনক আসনের উপনির্বাচনত জয়লাভ করে কংগ্রেস প্রার্থীয়ে। ব্যুরো রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট।